কাক পথাৰৰ পৰা আহিছো, মৰিবলৈও জানো মাৰিব। বহিৰাগত শক্তিৰ বিৰুদ্ধে গণহুংকাৰ, কাক পথাৰৰ পৰা আহিছো, মৰিবও জানো মাৰিবও জানো, কাক পথাৰৰ পৰা আহিছো মৰিবলৈও জানো মাৰিব। নগাঁৱৰ ডিমৰগুৰিৰ গণসমাৱেশত বহিৰাগত শক্তিক এই সকিয়নি আলোচনা পন্থী আলফা নেতা জিতেন দত্তৰ। এতিয়া চাওক আমাৰ হাতত পৰা এইটো CCTV ভিডিঅ'। কিদৰে ঘটনাৰ দিনা আইন হাতত তুলি ল'বলৈ আক্ৰমণকাৰীক সুবিধা দিছিল নগাঁও আৰক্ষীয়ে। এজন নগাঁও আৰক্ষীৰ DSP সমীৰণ বৈশ্য, কোঠাত আবদ্ধ কৰি আলোচনাপন্থী আলফাৰ সদস্য মুন বৰাক মাৰপিট কৰি থকা অৱস্থাত কোঠালৈ সোমাই আহিছে DSP সমীৰণ বৈশ্য। তাৰ পিছত সমীৰণ বৈশ্যৰ সন্মুখতে উদণ্ড দলটোৱে প্ৰহাৰ কৰি গৈছে মুন বৰাক, কিন্তু নিৰ্বিকাৰ বৈশ্য। তাৰ পিছতে কোঠাত প্ৰৱেশ ঘটে নগাঁৱৰ অতিৰিক্ত আৰক্ষী অধীক্ষক সঞ্জীৱ শইকীয়াৰ, কিন্তু এইজন আৰু এখোপ চৰা। আক্ৰমণকাৰীৰ কবলৰ পৰা আলফা সদস্যজনক উদ্ধাৰ কৰাৰ বিপৰীতে সঞ্জীৱ শইকীয়ায়ো ওলোটাই মাৰধৰহে কৰিছে আলফা সদস্যজনক। এই দৃশ্যই প্ৰকৃততে কি সূচায়? ঘটনাৰ দিনা নগাঁও আৰক্ষীয়ে আক্ৰমণকাৰীৰ পক্ষ লোৱাৰ এই ভিডিঅ' পোহৰলৈ অহাৰ পিছতে গণসমাৱেশত জিতেন দত্তৰ হুংকাৰ। কোনোবা অনা অসমীয়াই যদি খিলঞ্জীয়া যুৱকক মাৰি থকা অৱস্থাতো আমাৰ পুলিচ প্ৰশাসনে যদি চাই থাকে, আইন হাতত ল'বলৈ দিয়ে, আমিও স্পষ্টভাৱে কৈ থব বিচাৰিছো, কাক পথাৰৰ পৰা আহিছো মৰিবলৈও জানো মাৰিব। সমান্তৰালকৈ নগাঁৱৰ সাংসদ কেন্দ্ৰীয় ৰেল ৰাজ্য মন্ত্ৰী ৰাজেন গোহাঁইকো তীব্ৰ বাক্যবান জিতেন দত্তৰ। এই অভিযুক্তৰ পৰা ৰাজেন গোহাঁই ডাঙৰীয়াও বাচি থাকিব নোৱাৰিব। ৰাজেন গোহাঁই যাবোৰ ধোঁৱা তুলসীৰ পাত নহয়, তেখেতৰ পিয়ে যেতিয়া ইমান দম্ভ মাৰি পুলিচৰ সন্মুখত যদি আমাৰ সদস্যক পিটিব পাৰে, তেতিয়াহ'লে ৰাজেন গোহাঁইও এই দুখেৰে দুখী সাব্যস্ত। ইফালে মণিপুৰৰ পৰাই বহিৰাগত শক্তিক সকিয়নি আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়াৰ। কই আসামিজ কা ওপর মে কই আক্রমণ না হোনে কা হাম লোক ডিমান্ড কর রহা হুম, আগর এসে ফির আক্রমণ হো যায় তো উন লোকো কা খিলাফ মে কট্টর সে কট্টর জবাব দেনা পড়েগা, ওইসে দেঙ্গে। ব্যুরো রিপোর্ট, নিউজ 18, অসম, নর্থ ইস্ট।